নমস্কার বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালনে? মই পল্লৱী, মোৰ চেনেল পল্লৱী অসমলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ বৰা চাউলৰ এটি জলপান। বৰা চাউলৰ জলপান সকলোৱে খাই নহয় জানো? বলকচোন মইনো কেনেকৈ বনাওঁ আপোনালোকক দেখুৱাওঁ। ভিডিঅ'টো শেষলৈকে চাব, যদি ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট যোগে ভাল বেয়াবোৰ জনাব আৰু ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। Thank you.